এজন এজনকৈ ভোট যুদ্ধৰ পৰা আঁতৰোৱা হৈছে বিজেপিৰ একালৰ মহাযুদ্ধাক। পিতামহ আদৱানীৰ পিছত যুদ্ধক্ষেত্ৰৰ পৰা আঁতৰিল মুৰলী মনোহৰ যোশী। বয়সৰ অজুহাতত প্ৰতিদ্বন্দ্বিতাৰ পৰা আঁতৰিবলৈ কোৱা হ'ল বাজপেয়ী চৰকাৰৰ মানৱ সম্পদ দপ্তৰৰ মন্ত্ৰীগৰাকীক। মোদী অমিত শ্বাহৰ কটুকী হৈ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক ৰামলালে সাক্ষাৎ কৰিলে দলৰ দুৰ্দিনতো গেৰুৱা বাহিনীৰ পতাকাখন সজোৰে খামুচি ৰখা নেতাগৰাকীক। এই সাক্ষাতৰ পিছতেই সমষ্টিবাসীলৈ জোখীৰ বাৰ্তা। কানপুৰৰ প্ৰিয় ভোটাৰ, সাংগঠনিক সাধাৰণ সম্পাদক ৰামলালে মোক আগন্তুক নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰিবলৈ আহ্বান জনাইছে। লক্ষণীয় যে 2014ৰ লোকসভা নিৰ্বাচনত এইগৰাকী নেতাই মোদীৰ বাবে এৰি দিছিল বাৰাণসী সমষ্টি। নেতৃত্বৰ নিৰ্দেশত কানপুৰতো অতীত হ'ল যোশী। অথচ দলীয় অনুশাসনৰ কথা কোৱা বিজেপিৰ সাম্প্ৰতিক সময়ৰ সৰ্বময়কৰ্তা মোদী শ্বাহে প্ৰয়োজন অনুভৱ নকৰিলে যোশীৰে আনুষ্ঠানিক সাক্ষাৎ অথবা টেলিফোনিক বাৰ্তালাপৰ। এয়াই আধুনিক ৰাজনীতি, য'ত একালৰ মহাৰথী এতিয়া বৃদ্ধ ঘোঁৰা। নেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।